sorry, as DJ. নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই আজি এটা পুনৰ আকৌ অন্য ৰেচিপি এটা লৈ আহিছোঁ। আজি ৰেচিপিটো একদম চিম্পুল হয়। এয়া চাওকচোন, মই মটৰ ঘৰতে পিচি পেলাই লৈছোঁ। ইয়াৰ এটা চাটনি কৰি পেলাই দেখুৱাম। ইয়াতে মই পিঁয়াজ এটা মিহি মিহিকৈ কাটি ল'লোঁ, তাৰপিছত আৰু জলকীয়া দুটা কাটি লৈছোঁ মিহি মিহিকৈ। এয়া নিমখ দিছোঁ, সোৱাদ অনুযায়ী মই নিমখ দিছোঁ। আপোনালোকে বাৰু মটৰ চাটনিটো খাইনে? বহুতেই টেষ্টি হয়। মটৰখিনি খালি অলপ ভাজি ল'ব লাগে, তাৰপিছত মিক্সিত মাৰি গুড়া কৰি পেলাই তেনেকৈ বহুতেই সোৱাদ লগা হয়। এইখিনি মই এতিয়া অলপ অলপ পানী দি পেলাই মই পিটিকা নিচিনাকৈ বনাই ল'ম। একেবাৰতে গোটেই পানী দি দিব নালাগে, তেতিয়া পনীয়া হৈ যাব। পনীয়া হৈ গ'লে ইমান এটা টেষ্টি নালাগে। মই এতিয়া একদম ধুনীয়াকৈ গোটেইখিনি সানি ল'ম। একদম চিম্পুল ৰেচিপি লৈ আহিছোঁ মই আজি, আৰু আপোনালোকক দেখুৱাই দিম থলুৱা খাদ্যৰে এসাঁজ। মই থালিখন কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু এয়া চাওকচোন, মই একদম ধুনীয়াকৈ সানি আছোঁ অলপ অলপ পানী দি পেলাই। এইখিনি হৈয়ে গৈছে সনা। সোৱাদ অনুযায়ী আপোনালোকে দিব পাৰে, যদি জলকীয়াটো আপোনালোকে বেছিকৈও দিব পাৰে। মই দুটাই দিছোঁ। এইখিনি মোৰ হৈ গ'ল, মই এটা লাড়ু বনাই ল'লোঁ। এইখিনি ৰেডি হৈ গ'ল মোৰ। আৰু মই এইফালে ডিম তিনিটা ভাজি ল'লোঁ। মই ভজাখিনি নেদেখুৱালোঁ, এইখিনি মই মাছ পাতত দিম। সেইকাৰণে মই মাছখিনি ধুনীয়াকৈ বাচি নিমখ হালধি এয়া দি দিছোঁ। দি পেলাই মই এতিয়া সানি ল'ম। এতিয়া মই হালধি পাত দিছোঁ, হালধি পাতত মই দিম। এতিয়া মই তাতে মিহি মিহিকৈ পিঁয়াজ কাটিলোঁ, পিঁয়াজখিনিও দি দিলোঁ, আৰু এটা বিলাহী কাটিলোঁ, বিলাহীখিনিও দি দিম। হালধি পাতত দি খাই খোৱাটোৱে মজা বেলেগ। ইয়াতে মই মুচন্দৈ পাতো দি দিছোঁ আৰু অলপ কেঁচা মিঠাতেল দি দিছোঁ। এতিয়া মই এইখিনি মেৰিয়াই পেলাই বান্ধি ল'ম ধুনীয়াকৈ। যিহেতু জুইৰ সুবিধা নাই, সেইকাৰণে মই গেছতে বনাম। এয়া দেখিছেনে, মই ধুনীয়াকৈ মেৰিয়াই লৈছোঁ। কলপাতত দিও বনায়, মই আজি হালধি পাতত দিলোঁ। এখন মই ননষ্টিকৰ কেৰাহী বহাই দিলোঁ, তাৰপিছতে মই তাতে দি দিলোঁ এইখিনি পাতত দিয়াখিনি, আৰু মই ঢাকনটো মাৰি দিলোঁ। এতিয়া মই এবাৰ লৰাই দিম। সদায় ভজা খায়ে থাকোঁ, সেইকাৰণে ভাবিলোঁ আজি পাতত দিয়াও টেষ্টটো লওঁ। এতিয়া মই উল্টাই দিম। এটা ছাইড আধা সিজা হৈ গ'ল, সেইকাৰণে এইটো ছাইডো মই উল্টাই দিছোঁ। তাৰপিছত আকৌ ঢাকনটো মাৰি থৈ দিম আৰু অলপ সিজিব দিম। 10 মিনিটমান থকাৰ পিছত মই এইটো উলিয়াই আনিলোঁ। চাওকচোন, মোৰ ৰেডি হৈ গৈছে। এতিয়া মই দেখুৱাই দিম আপোনালোকক খুলি পেলাই কেনেকুৱা হৈছে। চাওকচোন, গোন্ধটো বহুতেই ধুনীয়া হৈছে। আপোনালোকে তাতে ধনিয়া পাতো দিব পাৰে। মই ধনিয়া পাত নাছিলে কাৰণে মই দিয়া নহ'লে বাৰু। এয়া কি ধুনীয়াকৈ হৈ গৈছে, বেছি টাইমো নালাগে এইখিনি বনাওঁতে। এয়া চাওকচোন কি ধুনীয়াকৈ সিজি গৈছে গোটেইখিনি, আৰু কালাৰটো বহুতেই সুন্দৰ হৈছে। এতিয়া মই থালিখন তৈয়াৰ কৰি আপোনালোকৰ আগত দেখুৱাই দিলোঁ। এইখিনি বেহুৱা মই ঘৰতে বনাইছিলোঁ। আমি বেহুৱা বুলি কওঁ, আপোনালোকে বা বহুতে বেলেগ বেলেগ ধৰণে কয়। এইখিনি অলপ মাছৰ পেটু ভাজিলোঁ আৰু ভেন্দি আলু ভাজিলোঁ। দাইল আছিলে, এয়া অলপ মাছৰ। এইখিনি মই ধুনীয়াকৈ সানি ল'লোঁ পাতত দিয়াখিনি।
আৰু ইয়াও অলপ দি দিম। আজি ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে কমেন্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি ভিডিওটো চাই ভাল পায় তেনেহ'লে লাইক কমেন্ট শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু লগতে যিসকল নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেখেতসকলে যাতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰে আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে তৎক্ষণাতে দিয়াৰ লগে লগে উপভোগ কৰিব পাৰে। আৰু মোৰ থালিখন আজি এয়াই আছিলে, বেছি বনোৱা নাছিলোঁ, যিখিনি বনাইছোঁ মই তাকে দেখুৱাবলৈ চেষ্টা কৰিলোঁ। আৰু আপোনালোকৰ পৰা ধুনীয়া এটা কমেণ্ট পাম বুলি আশা ৰাখিছোঁ। আৰু নেক্সট ভিডিঅ' লৈ আহিম আকৌ পুনৰ। ধন্যবাদ।